वेलकम बैक टू माई यूट्यूब चेनेल स्वागत जानसे मैं नतुन ब्लग आशा करे और आज आम जा बंदा फाले तक बहुत धुनिया सानसेट है बोले मैं मूल लगरकटा कल मूक ब्लग अपना देखा जगह के रेलवे लाइन ये कटाई दंग तो अमी छटाई दंग पार होने रेलवे लाइन तो मैं पानी खेती रेलवे लाइन तो क्रस कर लेफ्ट साइड टार्णिंग एट आस फार्ष्ट लेफ्ट साइड जो टार्णिंग सोमा रास्ता पा जा ब्लगत बहुत कम कथ बट मैं कम कथ कारण मैं जी बगि इच्छा ना अक जी इनफर्मेशन दी लगे अक विलेज भाई भाई से पूरा विलेज शांतिर परिवेश एटा आछे मून तार ऊपर भ्यू तो देखा है तो इतना आम पाल इतना है प्लेस बहुत इफेले ताते मास मारी से मानुबरे सान तो गुसी गल सनसेट तो पूरा प्रॉपर पाले बेसी भाल लागे ता बेसी धुनिया लागे ओ
দাদা পুরা নাও চলাই আছে একদম। মোর যাব ইচ্ছা যায় নাওত, বাট ভয় লাগে, সাঁতুরিব নাজানো ন। তো ইয়াতে যেতিয়া ছিজন টাইম থাকে পুরা ইমান পানী আহি যায় মো ভাইয়ে গলে, তেতিয়া বেশি ভাল লাগিব চাগে এতিয়াতকে, আৰু পানী যেতিয়া বেশি হব এবার পুরা ডুব খাই যায়, তেতিয়া ইয়ারপরা পুরা মানে পানীয়ে পানী হয়ে থাকে। এটি ব্রহ্মপুত্রের লগতে লিঙ্ক আছে ন? এইটো মেইন নদী, এইটো ব্রহ্মপুত্র বুলিয়ে কব পারে আর। এইটো হয় এটা গণেশ মন্দিৰ। মোৰ কেমেৰা কোৱালিটি জাষ্টিছ কৰা নাই, সেইটো কাৰণে আন্ধাৰ দেখিছে বাৰু আপোনালোকে। কি ধুনীয়া এটা নেচাৰ, তাৰে ওপৰত মিহি মিহি হাৱা দি আছে, ইমান ধুনীয়া এটা পৰিৱেশত কি ক'ম আৰু, মই স্পীচলেছ হৈ গৈছোঁ। খুৰা খুৰা ওপৰত যাব পাৰিম নে? ওপৰৰ পৰাটো ভালকৈ দেখা পাই চাগে। আমি ওপৰৰ ফালে যাওঁ, কিবা আছে যোনটো য'ত কোনো নাযায় তাতে মই যামে, এইটোৱেতো মোৰ কাম। এহেঁতে খালি কৈছিল যে মানে কি হেৰি নদীৰ ছাইডত যাব, বাট মই মানে এইফালে উঠি আহিলোঁ। এতিয়া কিবা দেখোঁ ওপৰত গৈ মই, উফ এতিয়াহে ভিউটো ভাল লাগিছে ওপৰৰ পৰা, আৰু ধুনীয়া ভিউ, আৰু ওপৰত যাব লাগ। কি ধুনীয়া, উফ এতিয়া ভাল লাগিছে। আৰু এইফালে ৰাস্তা আছে, আৰু ওপৰত যাব পাৰি। আজি মই নাযাওঁ বাৰু, নেক্সট বাৰ যাম, আজিখিনিয়ে চাওক আৰু। এইফালে যে তলতো যাব পাৰি, ক'ৰবাত যাব পাৰি, মই নাযাওঁ বাৰু, নেক্সট বাৰ যাম। এতিয়া মই কোনফালে দি আহিছিলোঁ মই অকণমান নিজে কনফিউজ। চ' পাহাৰত এনেকুৱা কোনো দৌৰি নাহিব, মোৰ বাৰু এক্সপিৰিয়েঞ্চ আছে, কাৰণ মই NCCত আছিলোঁ, চাৰ্টিং গাড়ীতো আছিলোঁ আগত, ফাৰ্ষ্ট তাৰপিছত NCC জইন কৰিছিলোঁ।
মোৰ এইখিনি জায়গা বহুত ইপিক লাগিছে দেই। সদায় এনেকৈ এনেকৈ জেগাবিলাক বহুত ভাল লাগে। আৰু ইয়াতে কুঁৱা এটা আছে পাথৰৰ মাজত, য'ত 2000টা বাঁহ সোমোৱা আছে। ইয়াৰে মানুহবোৰে সোমাইছে আৰু কুঁৱাটো মাৰ হোৱা নাই। ইয়াৰ ৰহস্যটো কি মই নেক্সট ভিডিঅ'ত দেখাম। আৰু ইয়াৰে ল'ৰা এটাও ক'ব, যোন মোৰ লগৰ হৈ গৈছে এতিয়া, সি সিয়াক মই নেক্সট ভিডিঅ'ত দেখাম আৰু সিয়ে ক'ব চব ইয়াৰ হিষ্ট্ৰী। আৰু বহুত ডাঙৰ ডাঙৰ পাথৰ আছে বোলে আগৰ দিনৰ মানুহ তাতে বহুত কিবা কিবি লিখিছে, বহুত কিবা কিবি আঁকা আছে, সেইবোৰ মই দেখাম বাৰু নেক্সট ভিডিঅ'ত। আপোনালোকে চাব ভালকৈ, নেক্সট ভিডিঅ'ত মই চব ক'ম, তাকো লগ কৰিম আৰু এবাৰ, চহী কৈ দিব চব। আৰু মই যি বিচাৰি আছিলোঁ মানে অসমত যোনে এইবোৰ নাজানে, এইটো কথাটো কোনো নাজানে মই জানামতে, মই নিজে ফাৰ্ষ্ট টাইম শুনিছোঁ, মানে গুৱাহাটীৰ ওচৰতে এনেকুৱা এটা জেগা আছে। তো মই নিজে এক্সাইটেড হৈ আছোঁ এইটো চাব, আৰু আপোনালোকেও নেক্সট ভিডিঅ'টো চাব নাপাহৰিব। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু নতুন আহিছে সিও ছাবস্ক্ৰাইব কৰি দিব।